চন্দ্ৰপৃষ্ঠত ইতিমধ্যে অৱতৰণ কৰিছে চন্দ্ৰযান আৰু সকলোৱে সেইটো জানে এটা গৌৰৱৰ মুহূৰ্ত দক্ষিণ মেৰুত অৱতৰণ কৰা আৰু তাৰ পাছত নিউজ লাইভৰ হাতত আহি পৰিছে এটা ইছৰ'ৰ এটা ভিডিঅ' যিটো ভিডিঅ'ত দেখা গৈছে কিদৰে লেণ্ডাৰ বিক্ৰমৰ পৰা ওলাই আহিছে ৰোভাৰ প্ৰজ্ঞান। এই বিৰল দৃশ্য ইতিমধ্যে ইছৰ'য়ে ৰাজহুৱা কৰিছে আৰু নিউজ লাইভত আপোনালোকে দেখি আছে এটা বিৰল দৃশ্য কিদৰে সেইদিনা যেতিয়া 6:04 চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিছিল চন্দ্ৰযান 3 আৰু তাৰপিছতেই বিক্ৰম লেণ্ডাৰৰ পৰা এইদৰে নামি আহিছিল ৰোভাৰ প্ৰজ্ঞান আৰু সেই দৃশ্য আপোনালোকে দেখি আছে। এয়া দৃশ্য ৰাজহুৱা কৰিছে ইছৰ'ই। ইছৰ'ই ইয়াত সমগ্ৰ দেশবাসীৰ বাবে গৌৰৱৰ মুহূৰ্ত। এইদৰেই বিক্ৰম লেণ্ডাৰৰ পৰা নামি গৈছিল প্ৰজ্ঞান আৰু তাৰপাছতে প্ৰজ্ঞানে প্ৰতিদিনে 500 মিটাৰ দূৰত্বত তেওঁলোকে ইমেজ প্ৰেৰণ কৰিব। 14 দিন থাকিব জোনবাইত, কাৰণ 14 দিন জোনবাইৰ ভাৰত পৃথিৱীৰ 14 দিন জোনবাইৰ এদিন যিটো লুনাৰ ডে' বুলি কোৱা হয়। আৰু প্ৰজ্ঞানে বিক্ৰম লেণ্ডাৰলৈ প্ৰেৰণ কৰিব ইমেজ, বিক্ৰম লেণ্ডাৰৰ পৰা সেই ইমেজখিনি প্ৰেৰণ কৰা হ'ব ইছৰ'লৈ। আৰু আপোনালোকে দেখি আছে এই বিৰল দৃশ্য ইছৰ'ই ইতিমধ্যে ৰাজহুৱা কৰিছে য'ত দেখা গৈছে প্ৰজ্ঞান এইদৰে নামি গৈছিল স্মুথ লেণ্ডিং হোৱাৰ পাছত এইদৰে নামি গৈছিল চন্দ্ৰপৃষ্ঠত। চন্দ্ৰপৃষ্ঠত ভাৰতৰ প্ৰথমটো খোজ এই যদি কোৱা হয় ভাৰত চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুত অৱতৰণ কৰাৰ এই দৃশ্য আৰু এই বিৰল দৃশ্য নিউজ লাইভত আপোনালোকে প্ৰত্যক্ষ কৰি আছে।